কবি বিনন্দ চন্দ্ৰ বৰুৱাদেৱৰ ৰচিত কবিতা সৰু বস্তু। এটুপ এটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ। কণ কণ বালিচাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়। এটি দুটি কৰি কথা মৰমৰ মাত কথা জগতক সৰগ কৰা। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা, দুখো আছে সুখৰ লগত। এটি মাথো হাঁহি সৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰত।